Sipajhar revenue circle or odinot notun ko pod mukulise hoy apun loke dekha paise hon official notification textual hoy ei podor duration ise 2 ma hoy 2 ma hoyse ei podor duration aru ei podot je hol apply koribo te lok dorma dia hobo 13048 taka ko hoy 13048 taka ko mahe dorma dia hobo aru ei pod bol Sipajhar revenue circle or odinot mukulise aru ei podot apply korar karone apuni high secondary pass kora hobo lagibo aru logote computer or knowledge thakibo lagibo aru computer certificate thakibo lagibo hoy High secondary pass, our computer certificate, upon cock lagibo, a portal apply corra babe, our motor a port bull contextual hoy, do mahababe, our a port bull responsibility or duty huise to assist the jurisdictional lot mondol in field for zero taking of mission bohunda to punjo upon the habaise, assist corra upon loge, teluko, come to the high curiopran, tarabe, a port to mukuluise, to tell port mukuluise, a coista. আৰু এই পদবোৰ কনটেক্সচুৱেল হয় পিয়ৰলি কনটেক্সচুৱেল হয় আৰু এই পদৰ বাবে আপোনালোকে ৰাইটিং এক্সাম দিব নালাগে কেৱল ইন্টাৰভিউ ফেস কৰিব লাগিব হয় আপোনালোকৰ ইন্টাৰভিউ সৰি 12 এপ্ৰিল এপ্ৰিলৰ 12 তাৰিখে ইন্টাৰভিউ হ'ব আৰু আপোনালোকে সেই ইন্টাৰভিউত যাব লাগিব আৰু ইন্টাৰভিউ ফেস কৰিব লাগিব আৰু ইন্টাৰভিউত যিসকলে ভাল কৰিব তেওঁলোকে এই পদৰ বাবে সিলেক্ট হ'ব আৰু মনত ৰাখিব আপোনালোকৰ এটা টেস্ট দিব লাগিব কম্পিউটার স্কিলৰ টেস্ট আৰু হে কম্পিউটার স্কিলৰ টেস্টত যদি আপোনালোকে পাস কৰে তেন্তে এই পদটোত আপোনালোকে সিলেক্ট হ'ব ইয়াতে ডেট দিয়া আছে এপ্ৰিলৰ 12 তাৰিখ ইন্টাৰভিউ হোৱা হ'ব মনত ৰাখিব আপোনালোকৰ সময় সীমাটো 10টাৰ পৰা 11টা আপোনালোকে 1 মিনিট ৰ'ব দেখাই দিয়ে সময় আপোনালোকৰ জি ডকুমেন্ট ভেৰিফিকেশ্যন হ'ব হে ভেৰিফিকেশ্যন 10টাৰ পৰা আৰম্ভ হ'ব আৰু ইন্টাৰভিউ লোৱা হ'ব আপোনালোকক 11টা বজাৰ পৰা আপোনালোকে ৰাস্তাতে যাব লাগিব তাৰ পাছত আপোনালোকে যেতিয়া ইন্টাৰভিউ বাবে যাব তেতিয়া আপোনালোকে সকলোবোৰ ইম্পৰটেন্ট যিবোৰ আপোনালোকৰ ডকুমেন্ট আছে সেই সকলোবোৰ ডকুমেন্টছ লৈ যাব আপোনালোকে কি পাস কৰিছে সেই পাস সার্টিফিকেট লগতে মার্কশিট সেই সকলোবোৰ লৈ যাব কম্পিউটাৰ সার্টিফিকেট এই আটাইবোৰ অৰিজিনেল ডকুমেন্টছ আপোনালোকে লগত লৈ যাব লাগিব এপ্লাই কৰা যেতিয়া আপোনালোকে ইন্টাৰভিউ দিব যাব দেখিছিল ভিডিওটোত আমি কলো জানো বখুন্দরা 2.0 কামবোৰ হেগ হল যিবোৰ অনলাইন প্ৰসেছ আছিল এপ্লিকেশ্যন গ্ৰহণ কৰা হেবোৰ হেগ হল বৰ্তমান বাকি আছে অনলাইন ফিল্ড ভেৰিফিকেশ্যন ফিল্ড যিবোৰ কাম আছে হেবোৰ হোৱা বাকি আছে আৰু হেবোৰ কামত সহায় হোৱা কৈ সহায় যেতিয়া কৰিব পৰা আপোনালোকে অফিচাৰবোৰক তাৰ বাবে এই পদবোৰ মুকলি হৈছে আৰু মনত ৰাখিব এপ্ৰিলৰ 12 তাৰিখে ইন্টাৰভিউ আছে আপোনালোকে যাব লাগিব কোনো ৰাইটিং এক্সাম দিব নালাগে ভিডিওটো চাবলৈ ধন্যবাদ আৰু যিসকল নতুন তেওঁলোকে সাবস্ক্রাইব কৰিলে বা এই চেনেলটোক ধন্যবাদ